যদি সেবাৰ দুখ নাই অধ্যক্ষৰ দুখ নাই কাৰ দুখৰ কাৰণে বাৰে বাৰে প্ৰশ্ন কাকত থাকি আছে মই শিক্ষামন্ত্ৰীয়ে এইটো প্ৰথম ক্লিয়াৰ কৰক সম্পূৰ্ণৰূপে ব্যৰ্থ আৰু কিহৰ দৰদত সেৱাৰ অধ্যক্ষগৰাকীয়ে তেওঁৰ কাৰ্যকাল শেষ হোৱাৰ 10 বছৰৰ পিছতো এই দায়িত্বটোত আছে গতিকে এই গোটেই কথা বতৰাবোৰৰ মাজত ৰহস্য আছে গোটেই কথা বতৰাবোৰৰ মাজত তেওঁলোকৰ গভীৰ এজেণ্ডা আছে আমি কৈছোঁ নহয় সেৱা আৰু কাউন্সিল এই দুয়োটাৰ মান মৰ্যাদা গৰিমা ধ্বংসৰ কাৰণে চৰকাৰে তেওঁলোকে চিন্তা চৰ্চা কৰিছে যাতে কেন্দ্ৰীয় বৰ্ডৰ ব্যৱস্থা এটা ইয়ালৈ লৈ আহিব পাৰে ব্যক্তিগত খণ্ডৰ শিক্ষা অনুষ্ঠানক তেওঁলোকে উৎসাহিত কৰিব পাৰে এই লক্ষ্য লৈ এটা গভীৰ দীৰ্ঘম্যাদী ষড়যন্ত্ৰ লৈয়ে চৰকাৰে কাম কাজ আৰম্ভ কৰিছে সেইকাৰণে তেওঁলোকে বেলেগ কথাত যিমান মনোনিৱেশ কৰিছে এটা জাতিৰ এখন সমাজৰ ভৱিষ্যতৰ কাৰণে মৌলিক যিটো বিষয় শিক্ষাৰ প্ৰতি তেওঁলোকৰ যিটো দায়বদ্ধতা সেই দায়বদ্ধতাৰ অভাৱ আমি দেখোঁ ইয়াতকৈ দুৰ্ভাগ্যজনক কথা একো থাকিব নোৱাৰে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত অন্ধকাৰমুখলৈ ঠেলি দি সেৱাই এনেকৈ বাৰে বাৰে হেতালি খেলিছে আৰু কোনো ধৰণৰ তেওঁলোকৰ যিটো থাকিব লগা দায়বদ্ধতা ছাত্ৰ ছাত্ৰী শৈক্ষিক ভৱিষ্যতৰ প্ৰতি থাকিব লগা দায়বদ্ধতা এই দায়বদ্ধতাৰ অভাৱ এইটো প্ৰতিফলিত হৈছে আৰু সমগ্ৰ বিষয়টোত শিক্ষামন্ত্ৰী সেৱাৰ অধ্যক্ষ কোনেও যে ছিৰিয়াছ নহয় এই কথা প্ৰমাণ হৈছে বিগত সময়ছোৱাত প্ৰশ্নকাকত ফাদিল হোৱাৰ লগে লগে সকলোৱে অভিযোগ দিছিল সকলোৱে স্মাৰকপত্ৰ দি এই গোটেই বিষয়টো চোৱা চিতা কৰিবৰ কাৰণে নিয়ন্ত্ৰণ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছিল কিন্তু আমি দেখিবলৈ পাইছোঁ যে প্ৰতিখন প্ৰশ্নকাকতৰ আগে আগে ছাত্ৰ ছাত্ৰীসকলে শংকাত থাকিব লাগে যে প্ৰশ্নকাকত ফাদিল হ'ব বা পৰীক্ষা বাতিল হ'ব পাৰে এনেকুৱা ধৰণৰ অনিশ্চয়তাৰ মাজত থাকিব লগা হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত সাংঘাতিক মানসিক এটা হাৰাশাস্তি হৈছে এতিয়া আমি শেহতীয়াকৈ দেখিবলৈ পাইছোঁ যে এই সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যি সময়ত সততে মুখ্যমন্ত্ৰীয়ে এখন শক্তিশালী গতিশীল দক্ষ প্ৰশাসনেৰে এখন ভাল চৰকাৰ চলাই থকা গুড গভৰ্ণেঞ্চৰ কথা কৈ থাকে সেই সময়ত কিন্তু এটা পৰীক্ষা তেওঁলোকে ভালকৈ অনুষ্ঠিত কৰিব পৰা নাই এই কাউন্সিলেই হওক শিক্ষা সংসদেই হওক বা আমাৰ সেৱা দুয়োটা অনুষ্ঠানেই উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষা তেওঁলোকে সুচাৰুৰূপে তেওঁলোকে অনুষ্ঠিত কৰিব পৰা নাই এই সমগ্ৰ বিষয়টোৰ লগত আচলতে এটা গভীৰ ষড়যন্ত্ৰ এটা থকা বুলি আমাৰ উপলব্ধি হৈছে কাৰণ যি সময়ত মুখ্যমন্ত্ৰীৰ পৰিয়ালে ব্যক্তিগত খণ্ডৰ শিক্ষাৰ বাবে তেওঁলোকে নিজৰ পৰিয়ালত তেওঁলোকে বিদ্যালয় স্থাপন কৰিছে বন্যা নামৰ আটাইতকৈ আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ দামী বিদ্যালয় তেওঁলোকে প্ৰতিষ্ঠা কৰিছে তাৰ লগে লগে বিভিন্ন ধৰণৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ সম্পৰ্কত মুখ্যমন্ত্ৰী বা তেওঁলোকৰ দায়িত্বশীল মন্ত্ৰী এইসকলে বিভিন্ন সময়ত বক্তব্য ৰাখিছে অৰ্থাৎ সেৱা কাউন্সিলৰ ঐতিহ্য গৰিমা ম্লান কৰি মানুহৰ মাজত সন্দেহৰ মাজলৈ ঠেলি দি তেওঁলোকে ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থা আৰু মাতৃভাষাৰ মাধ্যমৰ শিক্ষা ব্যৱস্থাক ধ্বংসৰ মুখলৈ ঠেলি দিবৰ কাৰণে ষড়যন্ত্ৰত তেওঁলোকে জড়িত হৈছে এই কথা আমাৰ সন্দেহ হৈছে এই কথা আমাৰ উপলব্ধি হৈছে গতিকে আমি আমাৰ দাবী অসম জাতীয় পৰিষদৰ দাবী সেৱাৰ যিগৰাকী অধ্যক্ষ তাৎক্ষণিকভাৱে বৰ্খাস্ত কৰিব লাগে নৈতিক দায়িত্ব পালন কৰি শিক্ষামন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে আৰু পদত্যাগ মুখ্যমন্ত্ৰীও কৰিব লাগে কাৰণ শিক্ষামন্ত্ৰীৰ কোনো কাম নাই এটা সিদ্ধান্ত দিয়াৰ পাছত পৰৱৰ্তী দিনতে তেওঁলোকে শিক্ষা মুখ্যমন্ত্ৰীয়ে এই সিদ্ধান্ত সলনি কৰে তাৰমানে সিদ্ধান্ত শিক্ষামন্ত্ৰীয়ে দিব নোৱাৰে এনেকুৱা বিভিন্ন ঘটনা আমি দেখিবলৈ পাইছোঁ কিন্তু যিহেতু দায়িত্বত আছে শিক্ষামন্ত্ৰী চকীখনত আছে নৈতিক দায়িত্ব স্বীকাৰ কৰি শিক্ষামন্ত্ৰী পদত্যাগ কৰিব লাগে আৰু তাৰ লগে লগে মুখ্যমন্ত্ৰীয়েও ইয়াৰ দায়িত্ব লৈ তেওঁলোকে পদত্যাগ কৰিব লাগে কাৰণ শিক্ষামন্ত্ৰীয়ে কোনো ধৰণৰ দায়িত্ব তেওঁলোকে পালন কৰিব নোৱাৰে কাৰণ মুখ্যমন্ত্ৰীৰ নিৰ্দেশনা নোহোৱাকৈ অসমত কোনো ধৰণৰ কাম কাজ নহয় মুখ্যমন্ত্ৰী বা চৰকাৰখনে যি সময়ত শিক্ষামন্ত্ৰীয়ে দিব নোৱাৰে এনেকুৱা বিভিন্ন ঘটনা আমি দেখিবলৈ পাইছোঁ কিন্তু যিহেতু দায়িত্বত আছে শিক্ষামন্ত্ৰী চকীখনত আছে নৈতিক দায়িত্ব স্বীকাৰ কৰি শিক্ষামন্ত্ৰী পদত্যাগ কৰিব লাগে আৰু তাৰ লগে লগে মুখ্যমন্ত্ৰীয়েও ইয়াৰ দায়িত্ব লৈ তেওঁলোকে পদত্যাগ কৰিব লাগে কাৰণ শিক্ষামন্ত্ৰীয়ে কোনো ধৰণৰ দায়িত্ব তেওঁলোকে পালন কৰিব নোৱাৰে কাৰণ মুখ্যমন্ত্ৰীৰ নিৰ্দেশনা নোহোৱাকৈ অসমত কোনো ধৰণৰ কাম কাজ নহয় মুখ্যমন্ত্ৰী বা চৰকাৰখনে যি সময়ত কিছুমান আইন বহিৰ্ভূত সংবিধান বহিৰ্ভূত কাম কাজত জড়িত বিশেষকৈ আমি দেখিবলৈ পাইছোঁ যে উচ্ছেদৰ লগত চিণ্ডিকেটৰ ধনৰ পিছে পিছে দৌৰি থকাৰ সময়তে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যতক লৈ তেওঁলোক চিন্তিত নহয় বা তেওঁলোকে কাম কাজ কৰিব পৰা নাই যাৰ কাৰণে আজি এনেকুৱা পৰিৱেশ হৈছে আৰু সেইকাৰণে আমি দাবী উত্থাপন কৰিছোঁ সমগ্ৰ নৈতিক দায়িত্ব মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰি তেওঁ পদত্যাগ কৰিব লাগে কাৰণ অসমৰ মন্ত্ৰীসকলৰতো কোনো কাম নাই কথা সকলোৱে জানে মন্ত্ৰীয়ে কোনো সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে এনকাউণ্টাৰ যদি হয় ফেক এনকাউণ্টাৰ হ'ব লগা হয় এক্সট্ৰা জুডিচিয়েল কিলিং যদি হৈছে এইটো মুখ্যমন্ত্ৰী গৃহ বিভাগৰ নিৰ্দেশত হৈছে কোনো মন্ত্ৰীৰ কোনো কৰ্তৃত্ব নাই যিকোনো বিষয়ত শিক্ষা বিভাগ হওক বেলেগ বিভাগ হওক সিদ্ধান্ত মন্ত্ৰীয়ে লোৱাৰ অলপ সময়ৰ পিছতে মুখ্যমন্ত্ৰীয়ে সলনি কৰি দিয়ে গতিকে অৰ্থাৎ সকলো দায়িত্ব মুখ্যমন্ত্ৰীয়ে পালন কৰিব লাগিব
আৰু মুখ্যমন্ত্ৰীয়ে পদত্যাগ পত্ৰ দিব লাগিব। কাৰণ এইটো আমি দেখিছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত ধ্বংস কৰা, মানে এটা শিক্ষা ব্যৱস্থাটো সম্পূৰ্ণ ধ্বংস হৈ যোৱা মতে এটা জাতিৰ, সমাজ, সভ্যতাৰ ভৱিষ্যত ধ্বংসৰ মুখলৈ ঠেলি দিয়ে। গতিকে এই দায়িত্বটো মুখ্যমন্ত্ৰীয়ে ল'ব লাগিব। আৰু আমিও ক'ব খুজিছোঁ, এখন এখন অদক্ষ অকমান্য চৰকাৰ কেৱল মাত্ৰ কৰ কাতল বহুৱাক বাদ দি, ফেক আইন বহিৰ্ভূতভাৱে ফেক এনকাউণ্টাৰ কৰাক বাদ দি, দখল সম্পৰ্কীয় কোনো ধৰণৰ স্পষ্ট নীতি নথকাকৈ মানুহক অত্যাচাৰ পৰীক্ষাৰ মাজতে এই যে চলাই আছে, উচ্ছেদ যে চলাই আছে, কোনো অমানৱীয় চিন্তাৰে বা যিসকল উচ্ছেদিত হ'ব তেওঁলোকৰ সংস্থাপনৰ কোনো নীতি স্পেচিফিক পলিচি নকৰাকৈ চৰকাৰে কাম কাজ চলাই আছে। উচ্ছেদ, ফেক এনকাউণ্টাৰ, চিণ্ডিকেটৰ অবৈধ ধন সংগ্ৰহ, এইবোৰক বাদ দি অসমৰ সমাজ, ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ চৰকাৰ চিন্তিত নহয়, ছিৰিয়াছ নহয়, এই কথা আমি দেখিবলৈ পাইছোঁ। আৰু সেইকাৰণে আমি একে সময়তে আমি সেৱাৰ অধ্যক্ষৰ বখাস্ত বিচাৰিছোঁ, শিক্ষামন্ত্ৰীৰ পদত্যাগ বিচাৰিছোঁ, আৰু সকলো দায়িত্ব মূৰ পাতি লৈ মুখ্যমন্ত্ৰীৰ পদত্যাগ আমি দাবী উঠাইছোঁ।